tere ko hi bagore lahe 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 hokolu dhui niye mur kotha beya koi bhabisoi jetia mur kotha khini khuni ja o baido moi hopot khai gusu moi apunar bikoy eku beya koi bhabau nai eku beya koi kuau nai ekhon pharmac supply order kunen dile amar officer pora goise sir Officer pra goise mane dile kune deuta dise hei tu moi na janu sir hei boli to apuni malik hoi na jay deuta apuna kormosari boli nokobo pare kintu deuta uider permission kam kora to ma hajjono kori oni tomar kiman din hoise etula kam kora kiman obhiggota ase tomar ha Devastri, are you getting any disturbance? No, sir. I'm okay. No, you are not okay. Tomar ki beta hoise? No, sir. It's my personal. Hosa kotha tu koi nilenu kyo sarok Devastri? Hosa kotha tu ki Devastri? Moi khudisu hosa kotha tu ki? Ki problem hoise tomar? Nai, sir. Mane onimesh sir. অনিমেষ স্যারে তোমাক কিবা গালি পাৰিছে গালি মানে স্যার স্যার টেকেটৰ গাত একো দোষ নাই স্যার মই যেটো কাম কৰিছো তাৰ কাৰণে মুকটো গালি দিবই কিন্তু স্যার মই জানি শুনি একো কৰা নাই মানে স্যার একচুৱেলি মোৰ এটা প্ৰবলেম হৈছে স্যার প্ৰাঞ্জল স্যারে মুক কব এক ধৰণে অনিমেষ স্যারে এক ধরনে কব মই স্যার কার অর্ডার ফলো করিম স্যার একজনের মতে কাম করিলে আনজনে গালি দিয়ে আর আনজনের মতে কাম করিলে এইজনে গালি দিয়ে মই স্যার তোমার মতে কোনজনের কথা রাইট নাই নাই স্যার মই এজনি সাধারণ এমপ্লয়ি এমডি বা ম্যানেজার স্যারর রাইট রং মই বাসিব নোয়ারু স্যার অনেক মূল কেবিনেলে মাতিছো বলি কবা স্যার আপুনি স্যারক একো নকব পাছত মই আপোনাক পিনস করা বলি স্যারে ভাবিব তোমাক মই অনেক মাতিবলে কৈছো নহয় মাতি দিবা প্রাঞ্জল আৰু তাৰ মাজত জেলাসি থকাৰ বাবে মই মোৰ বিজনেস ধ্বংস বলে দিব নোৱাৰো কাৰণ তাহাতৰ ওপৰি এই কোম্পানীত আৰু বহুত মানুহে কাম কৰি আছে যোৱা অনেক মাতিছো বুলি কবা খোৱাৰ যোগাৰ কৰিছ কৰিব লাগিব নহলে আৰুনো কি কৰিম মইতো এখন ঘৰত কাম কৰা মানুহহে কাম নকৰি বহি থাকিলে মালিকে জানো পইচা দিব তোৰ দেখোন কথা সুৰটো আজি বৰ বেলেগ শুনিছো একেবাৰে মালিক চাকৰৰ প্ৰভেদ উলিয়াই দিলি যে চাকৰ সদায় চাকৰেই মালিকে মৰম কৰিলে বুলিয়ে যে মালিকৰ ঘৰুৱা কথাত মাত মাতিব যাব নালাগে জুপুক মই বহু সৰু পৰা পাইছো কাৰণে তাইক মই কেতিয়াও লোকৰ বুলি নাপাব তাইৰ মনত দুখ পোৱা দেখিলে কষ্ট পোৱা দেখিলে মোৰ কেতিয়াও সহ্য নহয় আৰু মোৰ পৰা লুকাই ৰাখি যে ঘৰৰ পৰা আঁতৰত ৰাখিছিলি তেতিয়া সহ্য হৈছিল নাই হোৱা তেতিয়াও সহ্য হোৱা নাছিল মই তেতিয়াও সৰু বাইদেউ পঢ়িছিলোঁ জুম্পুক সৰু ছোৱালী তাই কষ্ট পাইছে তাইক লৈ আহক এজনী সৰু ছোৱালীক আপোনালোকে ঘৰখনৰ পৰা আঁতৰাই ৰাখি মাক দেউতাকৰ পৰা আঁতৰাই ৰাখি আপোনালোকে কি কৰিব বিচাৰিছে আমি যি কৰিছো ভালৰ কাৰণে কৰিছো একো ভাল কাম কৰা নাই আপোনালোকে এজনী সৰু ছোৱালীক এনেদৰে কন্দুৱাই ৰখাটো একো ভাল কাম কৰা নাই মই মোৰ বাইদেউৰ কাৰণে চব কৰিব পাৰিম কিন্তু কিমান দিন আৰু এনেকৈ বাইদেউৰ পৰা কথাবোৰ আপোনালোকে লুকুৱাই ৰাখিব যিমান দিনলৈকে বাইদেউৰ কথাবোৰ সহজভাৱে ল'ব পৰা নহয়
সিমান দিন যদি বাইদেউ কেতিয়াও সহজভাৱে নলয় তেতিয়া তেতিয়া আপুনি কি কৰিব কিমান দিন জুম্পুক লোকৰ ঘৰত থাকিব কিমান দিন আপুনি স্বামী থাকিও বিধৱ হৈ থাকিব স্বামী থাকিও বিধৱ কথাটো কিবা নাটক নাটক যেন লাগে মোৰ এখন নাটকৰ নাম আমাৰ গাঁৱত কৰিছিল ৰেব বৰাৰ নাটক মোৰ জীৱনটো কিবা নাটকৰ কাহিনীৰ দৰে হৈ গৈছে নাটকৰ দৰে দুখ নাটকৰ দৰে সংঘাত আৰু নাটকৰ দৰে এটা ট্ৰেজিক কেৰেক্টাৰ হৈ গৈছো মই নাটকবোৰ আপোনালোকে নিজেই সজাই লৈছে কি দৰকাৰ আছিল এইবোৰ কৰিবলৈ বাইদেউক প্ৰকৃত কথাবোৰ কৈ নিদিয়ে কিয় বাছ যি হয় দেখা যাব মই বাইদেউৰ ক্ষেত্ৰত এনেকুৱা এটা ৰিস্ক ল'ব নোৱাৰোঁ যি হয় দেখা যাব বুলি মই বাইদেউৰ অপকাৰ হোৱা কাম কৰিব নোৱাৰোঁ কিন্তু জুম্পুৰ কাৰণে আপোনালোকে ৰিস্ক ল'ব পাৰে অঁ পাৰোঁ মোৰ ছোৱালী বা মোৰ ওপৰত মই যিমান লাগে সিমান ৰিস্ক ল'ব পাৰোঁ সিমান চেলেঞ্জো ল'ব পাৰোঁ কাৰণ মোৰ বাবে মোৰ বাইদেউৰ মূল্য বহুত বেছি আৰু দৰকাৰ হ'লে বাইদেউৰ কাৰণে মই জুম্পুক চিৰদিনৰ বাবে ত্যাগ কৰিব পাৰোঁ কি মোৰ কাৰণে নিজৰ ছোৱালীক ত্যাগ কৰিব পাৰে মই তেতিয়াও কৈছিলোঁ এতিয়াও কৈছোঁ জুম্পু এই বয়সত লগাতকৈ বেছি কষ্ট পাইছে এই বয়স এতিয়া মৰম বিচাৰে আদৰ বিচাৰে কিন্তু তাই পাই আছে বিচ্ছেদৰ যন্ত্ৰণা মই তাইৰ কাৰণে যি কৈছোঁ মই মনৰ দুখতে কৈছোঁ আপোনাক আপোনাক কথা শুনাবৰ বাবে মই কোৱা নাই বাইদেউ মোক ভুল নুবুজিব বাইদেউ আপোনাক কথা শুনোৱাৰ মোৰ কোনো অভিপ্ৰায় নাই বাইদেউ আপোনাক মই মিনতি কৰিছোঁ জুম্পুৰ বিষয়ে ভৱাটো যদি মোৰ ভুল হৈছে তেতিয়া আপুনি মোক ক্ষমা কৰিব বাইদেউ হ'ব দে মই সেই কথাবোৰ ওলট পালট কৰি পেলালোঁ কি কৰিবি মগজটোৰে দেখোন ভালদৰে চিন্তাই কৰিব নোৱাৰা হৈছো চব যেন কিবা খেলি মেলি বাইদেউ আপুনি মোক বেয়া পাই নাথাকিব বাইদেউ আপোনালোকে যদি মোক বেয়া পায় তেনেহ'লে মই এইখন ঘৰত থাকিম কেনেকৈ তোক মই একো বেয়া পোৱা নাই বুলি কৈছো নহয় মোৰ কাৰণে আকৌ তই এখন ঘৰত থাকিব নোৱাৰ বুলি ভাবিব নালাগে এই বাইদেউজনী মনৰ ভিতৰত বাৰু কি চলি থাকে এই ভাল এই বেয়া একো ধৰিবই নোৱাৰে বাইদেউৰ বেমাৰটো সম্পূৰ্ণ ভাল হৈছেতো ট্ৰেজেডি তোমাৰ কিবা ট্ৰেজেডি আছে বুলি মোৰ বিশ্বাসেই নহয় এইটোৱে মোৰ বাবে বহুত ডাঙৰ ট্ৰেজেডি মোক কিন্তু ছাৰা ধুনীয়াই ভুল বুজে মই কিন্তু কাকো নুবুজো কিন্তু মোক চবেই ভুল বুজে ইয়াতকৈ আৰু কিবা ট্ৰেজেডি থাকিব পাৰে হয় ভাই কোনোবাই ভুল বুজিলে কিন্তু বহুত ট্ৰেজেডি হয় তেনেকুৱা ট্ৰেজেডি যে মই ইয়ালৈ আহি তোমাক লগ কৰিছোঁ তোমাক কোনে ভুল বুজিলেহে মোৰ গাৰ্লফ্ৰেণ্ডেও আৰে তুমি হাঁহিছা ন এটা কথা গম পোৱা নে নাই মোৰ গাৰ্লফ্ৰেণ্ডে মোক এৰি গুচি যাব বিচাৰিছে আৰু তুমি মোক এনেকৈ হাঁহি আছা গাৰ্লফ্ৰেণ্ডৰ কাৰণে ইমান ছিৰিয়াছ হয়নে সিহঁতে যি কৰি থাকিবলৈ দিয়া না তুমি মাত্ৰ নিজৰ এইমটো ঠিক কৰি ৰাখা কিন্তু এই কথাবিলাকে মোক কাম কৰোঁতে ডিষ্টাৰ্ব কৰে আৰে ভাই কিয় ইমান ছিৰিয়াছ হোৱা তোমাৰ গাৰ্লফ্ৰেণ্ডজনীয়ে তোমাক যিমানেই ভুল নুবুজা যিমানেই গালি নিদিয়ক লাষ্ট ডিচিশ্যন কিন্তু তুমিয়েই ল'ব লাগিব আৰু এদিন তাইক বিয়া কৰাই নিজৰ ফেমিলি ষ্টাব্লিছ কৰিব লাগিব এই কথাটোত ছিৰিয়াছ হৈ থাকিবা বাছ কিন্তু এনেকৈ থাকি ভাল নালাগে ন তাইক একেবাৰে বুজি নাপায় চব বুজি পাব দোষ সিহঁতে চব বুজি পায় কিন্তু নুবুজাৰ ভাও ধৰি থাকে
সেইকাৰণে গাৰ্লফ্ৰেণ্ডক বুজাবলৈ চেষ্টা নকৰিবা। সিহঁতে যি ক'ব চব মানি যাবা। কিন্তু যেতিয়াই কৈ দিব মোৰ মা দেউতাই বেয়া পায় কাৰণে তাই মোৰ লগত সম্পৰ্ক এৰি দিব বিচাৰিছে, তেতিয়া মই মানি ল'ব লাগিবনে? তোমাৰ দেখোন সঁচাকৈ ছিৰিয়াছ মেটাৰ। তিনি কোৰা জুই লৈ ফুৰো, সেই তিনি কোৰা জুয়ে মোৰ অন্তৰখন, মোৰ ভিতৰখন জ্বলাই জ্বলাই মোক বৰ কষ্ট দিয়েও। সিদ্ধান্ত কি কৰি আছ? কিবা এটা কৈ আছো শুনিছনে নাই? কি কৰি আছ তই? এইটো এনেই থকা সময় নেকি? কি কৰিব লাগে এতিয়া? এইটো পঢ়াৰ সময় হয়নে নহয়? কিতাপ নল কিয়? মোৰ পঢ়িবলৈ মন যোৱা নাই। পঢ়া শুনা নকৰি কি কৰিবি? বাটৰ ভিক্ষাৰী হবি? তই পঢ়া শুনা নকৰিবি, খোৱা মেলা নকৰিবি, বাপেৰে মোক দুখ দিব, ক'ব তোমাৰ বাবে তাই এনে হ'ল। মোৰ মালে মনত পৰি থাকে কাৰণেহে। মাৰলৈ যদি ইমান মনত পৰে মাৰ লগত গুচি যাব লাগিছিল, নগলি কিয়? মায়ে এনেকে যাব বুলি গম পোৱা হলে ময়ো লগতে গুচি গ'লো হেঁতেন। তাই নজনাকে আছে, তহঁত চবেই জান এইবিলাক চব সেই মনালিছাজনীৰ কাম। তাই গোটেই ঘৰখনক কণ্ট্ৰল কৰি ৰাখিছে। তাইক কবি মাৰ ক'ত আছে ফোন কৰি তোকো লৈ যাবলৈ, নহলে পঢ়া শুনা খোৱা মেলা বাদ দি নষ্ট হলে মোৰ গাত কিন্তু দুখ নাই। চব সেই মনালিছাজনীৰ কাম। তাই গোটেই ঘৰখনক কণ্ট্ৰল কৰি ৰাখিছে। মনাবাই জানে মানে মা ক'ত আছে? তাৰ মানে মনাবাই মাৰ লগত কথা পাতি থাকে। মই বাহিৰত যিমান ফূৰ্তি কৰি থাকো, যিমান ফটুৱামি কৰি থাকো, মোৰ ভিতৰৰ আচল মানুহটো কিন্তু সেইটো নহয়। ভিতৰে ভিতৰে মৰি থকা এটা ল'ৰা, মোৰ বুকুৰ ভিতৰত অনবৰতে কি লৈ ফুৰো জানা দোস্তি? কি প্ৰেম ভালপোৱা? জুই, তিনি কোৰা জুই লৈ ফুৰো, সেই তিনি কোৰা জুয়ে মোৰ অন্তৰখন, মোৰ ভিতৰখন জ্বলাই জ্বলাই মোক বৰ কষ্ট দিয়েও। সিদ্ধান্ত একুৰা দুকুৰা নহয়, তিনিখন চিতাৰ তিনি কোৰা জুয়ে মোক কিমান জ্বলাই থাকে সেইটো মই জানো। সেই কষ্ট, সেই যন্ত্ৰণা আনে কি বুজিব? সিদ্ধান্ত, তিনি কোৰা চিতাৰ জুই মানে? মা দেউতা আৰু ভণ্টিৰ জানা দোস্ত, মোৰ চকুৰ আগত, মোৰ এই দুটা চকুৰ আগত মোৰ মা দেউতা ভণ্টিক গুলীয়াই মাৰি পেলালে, গুলীয়াই গুলীয়াই মাৰি পেলালে মোৰ পৰিয়ালটো। মই বিচনাৰ তলত সোমাই চাই আছিলো কেনেকৈ মোৰ মাত ঢলি পৰিছিল, মোৰ ভণ্টি কেনেকৈ উফৰি পৰিছিল, মই এই দুটা চকুৰে চাই আছিলো। একো কৰিব নোৱাৰিলো মই, একোকেই কৰিব নোৱাৰিলো মই, মাত্ৰ এটা কাপুৰুষৰ দৰে ভয়াতুৰ কৰি যে এটালৈ চাই থাকিল, চাই থাকিল।
দেউতাই মোক অকণো ভাল নাপায় নহয়নে? মোৰ মাও দুৱনী দাদাৰ নিজৰ মাক নাছিল। জেঠাই ঘৰত নাথাকোঁতে মোৰ মায়ে অনী দাদাক মৰম কৰি নাছিল নেকি? অলপ দেৰিয়ে হ'ল, বেয়া নাপাবা দেই। দেৰি হোৱাৰ কাৰণে অলপো বেয়া পোৱা নাই, খাবলৈ নানা হ'লেহে ভাল পালোহেঁতেন। অ' কি ছোৱালী এইজনী, খাবলৈ নাপালেহে ভাল পায়। আখৰিজনী লোৱা লোৱা, উঠা উঠা উঠা, খোৱা খোৱা উঠা লোৱা। জেঠাই মোক অকণো ভাল নাপায় নহয়নে? মোৰ মাও দুৱনী দাদাৰ নিজৰ মাক নাছিল। জেঠাই ঘৰত নাথাকোঁতে মোৰ মায়ে অনী দাদাক মৰম কৰি নাছিল নেকি? কৰিছিল, কিয় নকৰিব? অনী ডাঙৰ হোৱাৰ পাছতো তোমাৰ মায়ে তাক কিমান মৰম কৰিছিল। মায়ে কিজানি মোতকৈ দাদাকহে বেছি মৰম কৰিছিল। কিন্তু জেঠাই মোক অলপো ভাল নাপায়, কথাবোৰ কিবা গালি পৰাৰ দৰে কয়। দেৱেন খুৰা, মোৰ জেঠাইলৈ বৰ ভয় লাগে। জেঠাইৰ কথাবোৰ তেনেকুৱাই, কিন্তু অন্তৰখন হ'লে বৰ ভাল। অন্তৰ ভাল হোৱা মানুহে জানো লোকক গালি পাৰিব পাৰে? এইয়া চোৱাচোন, তুমি দেখোন খোৱাই নাই। লোৱাচোন লোৱা, খোৱাচোন, খোৱা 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 খোৱা, খাই দিয়া। অঁ খোৱা, এইটো খোৱা, খোৱা খোৱা, ভালকৈ খোৱা, খোৱা খোৱা, এইখিনি খোৱা, খোৱা খোৱা খোৱা, খাইছোঁ খোৱাচোন, লোৱা খাইছোঁ, লোৱা লোৱা লোৱা, খাই দিয়া খাই দিয়া খাই দিয়া। এতিয়া এইটো খোৱা, কল খাব লাগিব দেই, পকা কল, এয়া লোৱা লোৱা লোৱা, কল খালেহে পল পাবা। তুমিও সৰু যে, সেইকাৰণে কলটোও সৰু। বেদনা কি সঁচা কিনো মিছা।